কাবিধি বলবৎকরণক লৈ দেশত ভিন ভিন ছবি তিনিখন দেশৰ শৰণার্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰাক লৈ এফালে আনন্দ উল্লাস আনফালে কাবি উঠি প্ৰতিবাদত ঠায়ে ঠায়ে উতলা ৰাজ্য জাতীয় দল সংগঠনসমূহে কা বলবতৰ পিছতেই হাতত ললে নানান প্ৰতিবাদী কাৰ্যসূচী বিৰোধী ঐক্যমঞ্চই আহ্বান জনালে সৰ্বাত্মক হৰতাল কাৰ্যসূচীৰ পিছে 2019ৰ ডিচেম্বৰৰ মধ্যভাগত যিদৰে স্তব্ধ হৈ পৰিছিল ৰাজ্য প্ৰতিবাদকাৰীৰ ধ্বংসযজ্ঞত ক্ষতিসাধন হৈছিল ৰাজহুৱা সম্পদৰ এইবাৰ তাৰ পুনৰাবৃত্তি নঘটিল গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি কাৰ বিৰোধিতা কৰিলে বিভিন্ন দল সংগঠনে বৰপেটাত কংগ্ৰেছে উলিয়ালে প্ৰতিবাদী সমদল গড়মূৰৰ ৰাজীৱ ভৱনত কাৰ প্ৰতিলিপি দাহ কৰিলে মাজুলী জিলা কংগ্ৰেছে কা বলবৎ কৰিছে ইয়াক আমি পুনতে ধিক্কাৰ জনাইছোঁ কা বিদেশী বুজা কোনো কাৰণতে আমি মানি লোৱা নহ'ব অসম আৰু অসমীয়াৰ স্বাভিমানৰ ৰক্ষাৰ স্বাৰ্থত আমি এই আন্দোলন ব্যৰ্থ ৰাখিবলৈ চৰকাৰক আহ্বান জনাইছোঁ নলবাৰীৰ থানা চকতো হুংকাৰ দিলে নলবাৰী জিলা কংগ্ৰেছে এই যিখন কা আইন আমাৰ ওপৰত জাপি দিলে আমি মানি লোৱা নাছিলোঁ আৰু আজিও মানি নলওঁ আৰু এই কা আন্দোলন আজি এয়া মাত্ৰ নিমিত্ত আৰম্ভ হৈছে এই যিটো এই আইনখন যে আমি নামানো আমি একেবাৰে একেবাৰে গাঁৱে গাঁৱে এই কথাখিনি ৰাইজৰ মাজলৈ লৈ যাম বিৰোধী ঐক্যৰ হৰতালৰ প্ৰভাৱ দেখা গ'ল অখিল গগৈৰ সমষ্টি শিৱসাগৰত সৰভোগত চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ নেতৃত্বত সাব্যস্ত হ'ল প্ৰতিবাদ মঙলবাৰৰ দিনটোত আছুৱে ৰাজ্যজুৰি সাব্যস্ত কৰিলে প্ৰতিবাদ এয়া ৰঙিয়া এয়া তিনিচুকীয়া ছাত্ৰ সন্থাই কাৰ প্ৰতিলিপি আৰু নিয়মাৱলীৰ প্ৰতিলিপি দাহ কৰি আজি ইতিমধ্যে অসমৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে কলিয়াবৰতো প্ৰতিবাদ আছুৰ ছয় গাঁৱৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আছুৰ প্ৰতিবাদ কাৰ্যসূচী ৰহাত প্ৰতিবাদত নামিল আছু যুৱ ছাত্ৰ পৰিষদ আৰু তিৱা ছাত্ৰ সংগঠন ধেমাজিত প্ৰতিবাদ সদৌ টাই আহোম ছাত্ৰ সন্থাৰ ডিব্ৰুগড়ৰ বগীবিলত এ জে ৱাই চি পিয়ে অৱৰোধ কৰিলে 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যোৰহাটতো আছু এ জে ৱাই চি পি টাই আহোম ছাত্ৰ সন্থা কে এম এছ এছকে ধৰি ভিন ভিন সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ আনহাতে তিতাবৰতো এ জে ৱাই চি পিৰ প্ৰতিবাদত উত্তাল হ'ল ৰাজপথ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট